হেল্ল' এভৰিওৱান, নতুন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলো ভালে কুশলে আছে বুলি। আৰু চাওঁতে চাওঁতে দিৱালী পালেহি নহয়, ময়ো সেই কিবা কিবি বনাবলৈ আৰম্ভ কৰিছোঁ। কালিতো দেখিলেই আপোনালোকে, মই লাড়ু বনাবলৈ গৈছিলোঁ, কিন্তু লাড়ুটো মানে হ'লগৈ শেষত পেৰা। আৰু আজি নিমকি কেইটামান ৰেচিপি লৈ আহিছোঁ। ৰেচিপি মানে নিমকি বনাবলৈতো চবেই জানে বাৰু, কিন্তু মই আজি ছটা টাইপৰ মানে নিমকি বনাইছোঁ। তাকে ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিওঁ, যাতে দিৱালীত আপোনালোকেও ট্ৰাই কৰিব পাৰে। এয়া প্ৰথম মই ময়দা লৈছোঁ। ময়দা মই হিচাপ কৰি লোৱা নাই, প্ৰায় 2 কাপমান জোখৰ হ'ব জানি, নৰ্মেল প্লেইন যিটো ময়দা আৰু সেই ময়দা লৈছোঁ। আৰু এয়া লৈছোঁ মই অলপমান ক'লা জিৰা, অলপমান ক'লা জিৰা এনেকৈ হাতত লৈ তলুৱাত মই দুখন হাতেৰে মোহাৰি ইয়াতে মই মিক্স কৰি দিম। কম বেছি পৰিমাণে আপোনালোকে দিব পাৰে, আৰু আজোৱাইনো দিব পাৰি ইচ্ছা কৰিলে। আৰু তাৰ লগতে এয়া দিলোঁ অলপমান নিমখ। আৰু তাৰপিছতে এতিয়া দিম মই ইয়াতে ৰিফাইন তেল। ৰিফাইন তেল অলপমান বেছিকৈ দিব লগা হয় কাটা নিমকি বনাওঁতে, কাৰণ বেছিকৈ দিলে মানে মচমচীয়া হ'ব নিমকিকেইটা, খাবলৈ ভাল হ'ব। আৰু কিমানটো জোখত দিব লাগিব সেইটো একচুৱেলি ময়ো মানে আপোনালোকক আধা কাপ বা একাপ হিচাপত ক'ব নোৱাৰিম। সেইকাৰণে কি কৰোঁ, মই এনেকৈ প্ৰথমতে অলপমান দিওঁ, তাৰপিছত অলপমান এনেকৈ মোহাৰি মোহাৰি গৈ থাকোঁ। আৰু দেখিছোঁ যে অলপমান কম হৈছে, মই তাৰপিছত আকৌ অকণমান ইয়াতে দি দিম। আৰু এনেকৈ অলপ অলপ দিওঁতে এয়া দেখিছেনে, হাতেৰে যেতিয়া মই মুঠি কৰি দিছোঁ, ময়দাখিনিয়ে এটা লাডু নিচিনা শ্বেপ লৈ লৈছে, ধুনীয়া এটা। আৰু আমাক ইমানেই লাগে, এনেকুৱা হ'ব লাগে, তেতিয়াহ'লে মানে নিমকিখিনি একদম ধুনীয়া মচমচীয়া হয়। আৰু তাৰপিছতে ইয়াতে নৰ্মেল ঠাণ্ডা পানী ব্যৱহাৰ কৰি মই অলপ অলপকৈ দিম, বহুত বেছি ঢিলাও কৰিব নালাগে। আৰু ডোটো মানে বহুত বেছি টানো কৰিব নালাগে, একদম ধুনীয়া মিডিয়াম জোখৰ এটা ছফ্ট, ছেমি ছফ্ট এটা ডো কৰি ইয়াত দেখিলেনে। তাৰপিছত মই ঢাকি ৰাখিম প্ৰায় 1 ঘণ্টামানৰ কাৰণে। আৰু আহক এতিয়া প্ৰথম ডিজাইনটো বনাবলৈ আৰম্ভ কৰোঁ। প্ৰথম ডিজাইনটো মানে একদম ক্লাছিক, আৰু যিটো আমি সাধাৰণতে কাটা নিমকি বুলি কওঁ। প্ৰথমতে দেখিলেনে ইয়াত মানে গোল হ'ব লাগে বুলি ৰুটিখনৰ কোনো কথা নাই। প্ৰথমতে মই এনেই ৰাফলি এটা এখন ৰুটি পাতলাকৈ বেলি ল'লোঁ, আৰু তাৰপিছতে ছাইডৰ যিকেইটা বেয়া বেয়া হৈছিলে সেইখিনি কাটি এৰুৱাই দিলোঁ। আৰু লগতে এনেকৈ দেখিলে ডাঙৰকৈ ষ্ট্ৰাইপ কৰি এনেকৈ বেকা বেকাকৈ কাটি মই কাটা নিমকিখিনি উলিয়াই ল'ম। এইটো সকলোৱে জানে, আমাৰ অল টাইম ফেভৰেট, আমাৰ মানে ক্লাছিক এটা ডিজাইন বুলি ক'ব লাগিব। আৰু তাৰপিছতে ইয়াতে যেতিয়া ৰিফাইন তেলখিনি একদম পূৰা স্মকিং হট নহয়, অলপ মিডিয়াম হট হৈ আছে, তেতিয়াতে মানে ইয়াতে মই এনেকৈ গোটেইখিনি দি দিম। আৰু আপোনালোকে দিওঁতে দেখিছে যে লদা বান্ধি আছিলে, কিন্তু চিন্তা কৰিবলৈ একো নহয়, এনেকৈ তেলত দিয়াৰ লগে লগে গোটেইখিনি খোল খাই যাব। আৰু দিয়াৰ লগে লগে এনেকৈ হিলাই দিব লাগে, তেতিয়া এটা এটা ধুনীয়া হৈ যায়, লাগি নধৰে কেতিয়াও। আৰু তাৰপিছত এয়া দেখিলেনে মিডিয়াম জুইতে মই এনেকৈ লাহে লাহে গোটেইখিনি ভাজি ৰঙচুৱাকৈ হোৱাৰ পাছত এনেদৰে উঠাই লৈছোঁ। নিমকি ভাজিবলৈ চবেই জানে বাৰু, আৰু ভজাৰ প্ৰচেছটো গোটেইকেইটা ডিজাইনৰ কাৰণে একেই হয়, সেইকাৰণে মই এতিয়াই ধুনীয়াকৈ কৈ দিছোঁ আৰু। আৰু তাৰপাছত আহোঁ বলক দ্বিতীয়টো ডিজাইনৰ কাৰণে। তাৰ কাৰণে এয়া পাতলকৈ এখন ৰুটি মই বেলি ল'লোঁ, তাৰপাছতে এয়া দেখিছে ডাঙৰকৈ অলপমান মই ষ্ট্ৰাইপছখিনি বনাই লৈছোঁ। আগৰ নিমকিটোত অলপ পাতলা আছিলে, এইবাৰ নিমকিটোত অলপমান ডাঠ মানে ডাঙৰ হৈছে। তাৰপিছত দেখিলে আকৌ মই এনেকৈ স্কুৱেৰছ বনাই ল'লোঁ, আৰু তাৰপিছত স্কুৱেৰছৰ যিকেইটা কৰ্ণাৰছ আছিলে সেই কৰ্ণাৰকেইটা এনেদৰে দুইফালৰ পৰা আনি এবাৰ এটা ছাইডৰ পৰা লগালোঁ, আপোনালোকে ধৰিব পাৰিছেনে বাৰু, আৰু এবাৰ লগাইছোঁ মই ওলোটা ছাইডৰ পৰা। আৰু এনেকুৱা এটা ধুনীয়া ফুলৰ নিচিনা ডিজাইন ৰেডি হৈ গ'ল। এনেকৈ মই লগাই লগাই গোটেইখিনি স্কুৱেৰছৰ পৰা এটা এটা এনেকুৱা ফুলৰ নিচিনা ডিজাইন বনাই ৰেডি কৰি ল'ম। আৰু এয়া আমাৰ গোটেইকেইটা ডিজাইন মানে স্কুৱেৰছ বনাই এনেদৰে ৰেডি হৈ গ'ল। আৰু তাৰপাছতে এয়া দেখিলেনে গৰম মিডিয়াম হট অইলতে এনেকৈ এটা এটাকৈ দি মই একেই আগৰ দৰে নিমকি বনোৱাৰ নিচিনাকৈ দুইফালে ইফাল সিফাল ওলোটাই নিমকিকেইটা ভাজি ল'ম।
মই গোটেইকেইটা নিমকি ভাজোঁতেই মানে গোটেইকেইটা ডিজাইন ভাজোঁতেই ল' টু মিডিয়ামতে গেছটো ৰাখিছোঁ আৰু ইয়াত দেখিছেনে এনেকুৱা ধুনীয়া এটা পাতলীয়া অৰেঞ্জ কালাৰ ৰঙা ৰং এটা অহাৰ পাছতে এইখিনি উলিয়াই ল'ম আৰু তাৰপাছত আহক তিনি নম্বৰটো ডিজাইনাৰ ফাল কাৰণে তাৰ কাৰণে অলপ মিডিয়াম ডাঠকৈ একেবাৰে পাতলকৈ নহয় আৰু একেবাৰে ডাঠকৈও নহয় এখন ৰুটি মই এনেদৰে বনাই ল'লোঁ আৰু এনেকুৱা দেখিছে বটলৰ ঢাকনিখন লৈ মই এনেদৰে লাহে লাহে কাটি কাটি গৈ আছোঁ মানে এটা এটা কাজু শ্বেপত এনেদৰে কাটি কাটি গৈ আছোঁ আৰু এইটো কৰোঁতে বিৰাটেই বেছি ভাল লাগিছিলে মানে ইমান ছেটিছফাইং লাগিছিলে নহয় আৰু তাৰপিছতে এনেকৈ লাহে লাহে কৰি মই গোটেইখিনি কাজু শ্বেপত নিমকি ইয়াৰ পৰা উলিয়াই ল'ম আৰু এয়া চাওক আমাৰ গোটেইখিনি কাজু ৰেডি হৈ গ'ল এনেদৰে বটলৰ ঢাকনিখনেৰে কাটি মই লাহে লাহে এটা এটাকৈ এনেকৈ কাজুখিনি উলিয়াই ল'লোঁ আৰু তাৰপিছত সেই একেধৰণেৰে ল' টু মিডিয়াম গেছতে এনেদৰে কাজুৰ নিমকিখিনি ভাজি লওঁ আৰু এয়া ভাজি হোৱাৰ পাছত চাওক কিমান ধুনীয়া দেখিছে আৰু মচমচীয়া হৈছে খাবৰ কাৰণে আৰু তাৰপিছত আহক চাৰি নম্বৰটো ডিজাইনাৰ ফাললৈ যাওঁ তাৰ কাৰণে মই দুখন এনেদৰে ৰুটি পাতলকৈ বেলি ল'লোঁ আৰু ইখনৰ ওপৰত ইখন এনেদৰে মই জাপি দিলোঁ আৰু তাৰপাছতে মই আকৌ অলপমান বেলি দিছোঁ আৰু দুইখন ৰুটি অলপমান পাতল কৰিবলৈ ট্ৰাই কৰিছোঁ দুইখন ৰুটি এনেদৰে একেলগে বেলি হৈ যোৱাৰ পাছত দেখিছে মই কৰ্ণাৰ্ছকেইটা কাটি এটা স্কুৱেৰ শ্বেপ বনাই ল'লোঁ আৰু তাৰপাছতে এনেকৈ দীঘল দীঘলকৈ মই আৰু পাতল পাতলকৈ কিছুমান ষ্ট্ৰাইপছ ইয়াৰ পৰা কাটি লৈছোঁ এই কাটি হৈ যোৱাৰ পাছত দেখিলে মাজত মই আৰু এটা কাটি দিছোঁ আৰু এনেকুৱাকৈ কিছুমান মই দীঘল দীঘল ষ্ট্ৰাইপছ ইয়াৰ পৰা ৰেডি কৰি ল'লোঁ আৰু সেই একেধৰণেৰে গৰম তেলত এই ষ্ট্ৰাইপছকেইটা এটা এটাকৈ দি মই নিমকিকেইটা ভাজি ল'ম ক'বলৈ গ'লে মই একেটা দৌৰ পৰাই গোটেইকেইটা নিমকি বনাই আছোঁ কাৰণ টেষ্টটো একেই হ'ব কিন্তু সেনেকুৱা নহয় জানেনে ইহঁতৰ চেহেৰাটো বেলেগ বেলেগ যে সেইকাৰণে ইহঁতৰ টেষ্টকেইটাও খাবলৈ বেলেগ বেলেগ লাগে আৰু তাৰপাছতে আহক পাঁচ নম্বৰটো ডিজাইনৰ ফালে যাওঁ এইটো আমাৰ অল টাইম ক্লাছিক এটা ডিজাইন হয় মানে এয়া দেখিছেনে এয়া তিনিকোণীয়াকৈ মই জাপি ল'লোঁ যিটো আমাৰ ডাঙৰ নিমকি বুলি কয় আমি হোটেলত পাওঁ খাবলৈ সেই তাৰে এনেকৈ সৰু সৰুকৈ মই কিছুমান বল ৰেডি কৰি লৈছিলোঁ তাৰপাছতে এনেকৈ যিমান পাৰোঁ পাতলকৈ বেলি ল'লোঁ তাৰপাছতে এনেকৈ তিনিকোণীয়াকৈ কৰি আকৌ দুবাৰমান মই এনেদৰে বেলি ৰেডি কৰি ল'লোঁ গোটেইখিনি ডাঙৰ নিমকি সকলোখিনি একেবাৰতে বেলি মই ৰেডি কৰি ল'লোঁ আৰু তাৰপিছতে এয়া গৰম তেলতে মই এনেকৈ এটা এটাকৈ দি একেলগে মই বহুত বেছি দিয়া নাই মাত্ৰ এয়া দেখিলেনে তিনিখনে মই নিমকি দিছোঁ কাৰণ বহুত বেছি দিলে মানে ইহঁতি ভালকৈ তেলত ফ্ৰাই হ'বলৈ নাপাব জেগা নাপাব আৰু ইলুটি সিলুটি কৰি দুয়োটা ছাইডে ৰঙচুৱা হোৱাকৈ মই সিজাই ল'ম আৰু গেছটো ল' টু মিডিয়াম ৰাখিম যাতে ভিতৰলৈকে একদম ধুনীয়াকৈ সিজি যায় আৰু এয়া দেখিলে আমাৰ ডাঙৰ নিমকি আজি পাঁচ নম্বৰটো ডিজাইনো ৰেডি হৈ গ'ল আৰু এইটো আছিলে ছয় নম্বৰটো ডিজাইন এইটো খালি মই কেনেকৈ কৰিলোঁ ৰেকৰ্ড কৰিবলৈ নহ'ল মাত্ৰ মই ৰুটিখন বেলি ল'লোঁ ষ্ট্ৰাইপছত কাটিলোঁ আৰু তাৰপিছত ৰোল কৰি দিলোঁ আৰু তাৰপিছতে যেনেকৈ তেলত ভাজি যায় তেনেকৈ মানে ল' টু মিডিয়াম গেছতে ৰাখি এনেকৈ লাহে লাহে ভাজিলোঁ যাতে ভিতৰলৈকে সিজি যায় আৰু এয়া আজি মোৰ ছটা টাইপৰ নিমকি ৰেডি হৈ গ'ল আপোনালোকক কেনেকুৱা লাগিছে ক'বলৈ নাপাহৰিব ইয়াতে আছে সেয়া ফুল ডিজাইনৰ আৰু দীঘলীয়া নিমকি কিছুমান কাজুৰ শ্বেপৰ নিমকি আৰু এই গোল গোল যিটো ৰাউণ্ড কৰিছোঁ যে মই সেইটো যে দেখাত মোৰ একেবাৰে মানে এই যে দিৱালীত যে আমি চকৰিটো জ্বলাওঁ সেইটোৰ নিচিনা মনত পৰি গৈছে সেইটো ডিজাইন দেখি আৰু এয়া আজি ছটা ডিজাইনৰ নিমকি আপোনালোকলৈ আগবঢ়াই দিলোঁ তেন্তে আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰোঁ আপোনালোকৰ কেনেকুৱা লাগিলে ক'বলৈ নাপাহৰিব আজিলৈ আহিছোঁ বাই